নীলাচলৰ বুকুত অসমীয়া আৰ্টিষ্টৰ চমৎকাৰ কালাৰ আৰ্টৰ সমাহাৰ ঘটিছে নীলাচল উৰণ সেতুত। উদ্বোধনৰ মাত্ৰ কেইটামান ঘণ্টা পাৰ হৈছিলহে, অসমীয়া শিল্পীৰ চমৎকাৰত উজ্বলি উঠিল নীলাচলৰ উৰণ সেতুখন। চাওক কি সুন্দৰ শিল্প এয়া নীলাচল উৰণ সেতু। কোনোবাই যদি তামোলৰ পিকেৰে অসাধাৰণ প্ৰতিভা দেখুৱাইছে, কোনোবাই গুটখাৰে নিজৰ প্ৰতিভা উজাৰি দিছে নতুনকৈ মুকলি হোৱা এই উৰণ সেতুখনত। মানিব লাগিব এইসকল শিল্পীৰ ত্যাগক। কিমান বহল মনৰ অধিকাৰী হ'লে এজন খিলঞ্জীয়া আৰ্টিষ্টে পাঁচটকীয়া এখন তামোল খাই কৰিব পাৰে এনেধৰণৰ প্ৰতিভা বিকাশ। নিকৃষ্ট, অধম, নৰাধম, সংস্কাৰ নোহোৱা, এইবোৰ শব্দ হজম কৰিব পৰাজনেহে এনে গুণৰ অধিকাৰী হয়। সমাজৰ হকে দহে যিয়েই নকৰক কিয়, এইসকল শিল্পীয়ে সদায় নিজৰ হকে কিন্তু কাম কৰি গৈছে। ফ্লাইঅভাৰ মুকলি হ'লে ৰখি নাথাকে, নিজ নিজ প্ৰতিভাসমূহলৈ সময়ত হাজিৰ হৈ যায়। যোৱা তিনি বছৰ ধৰি আমি যথেষ্ট কষ্ট সহ্য কৰিব লগা হৈছে, কিন্তু মই আজি দুঃখিত। এই ফ্লাইঅভাৰখন যেতিয়া আমি চাবলৈ আহোঁ, বিভিন্ন জেগাত পানৰ পিক, বিয়েৰৰ বটল, তেনেকুৱা ধৰণৰ বস্তু আমি বৰ দেখিছোঁ। এইখন আমাৰ ফ্লাইঅভাৰ, ইয়াক চাফা কৰাৰ ৰাখাৰ দায়িত্ব আমাৰ। গতিকে এইখিনি এইখন কোনো অন্য মানুহে আহি পেলাই আমাক চাফা কৰি নিদিয়ে। গতিকে আমি যিমান কষ্ট পালোঁ এই তিনি বছৰৰ মূৰত, আমি এটা আজি পৰীক্ষাৰ এটা ফলাফল ঘোষণা হোৱাৰ নিচিনা হৈছে। মননশীল চিত্ৰশিল্পও য'ত হাৰি যায়। এবটল বিয়েৰ আৰু এটা হাফ বা কোৱাৰ্টাৰৰ বিনিময়ত ষ্ট্ৰীট লাইটৰ পোহৰত সৃষ্টি কৰে একো একোখন অসমীয়া জাতিৰ চৰিত্ৰ। অসমীয়াৰ পৰিচয় ওলাই পৰে এই দৃশ্যসমূহত, কাৰণ আমি অসমীয়া নহওঁ দুখীয়া, ৰং নাথাকিলে তামোল বা গুটখাৰ পিকেৰেও আঁকিব পাৰোঁ নিজৰ চৰিত্ৰ, জাতিৰ চৰিত্ৰ। যিসকলে এই কামটো কৰিলে সেইসকল অজান শিল্পীৰ মগজুৰ উত্তৰোত্তৰ কামনা কৰিছে সকলোৱে, ভালে থাকক। আৰু কেইবাখনো নতুন উৰণ সেতু মুকলি হ'বলৈ আছে, তালৈও আহিব, নিজৰ চৰিত্ৰবোৰ পাঁচ টকাত উদঙাই থৈ যাব। মালিগাঁও উৰণ সেতুৰ দৃশ্যই উদঙাইছে আমাৰ মানসিকতা, আমাৰ মাজতে থকা একাংশৰ চৰিত্ৰ আৰু সংস্কাৰৰ কথা। মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।